আজিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বৰ্তমানৰ যিখিনি এছাইনমেণ্ট আছে নতুন এছাইনমেণ্ট বহুতে হয়তো ডাউনলোড কৰিব পৰা নাই বা কেনেকৈ ডাউনলোড কৰে অসুবিধাৰ সন্মুখীন হ'ব লগা হয়তো মই দেখাই দিছোঁ কেনেকৈ আপোনালোকে নতুন এছাইনমেণ্টখিনি ডাউনলোড কৰিব ত' প্ৰথমতে এনেকৈ কে কে এইচ এছ অ' ইউ ৱেবচাইটত সোমাই ল'ব তাৰপিছত ধৰক এনেকৈ যদি তলফালে টানি লৈ যায় একেবাৰে তলত চাব লিখা আছে এছাইনমেণ্ট বুলি একেবাৰে তলত চাওক

প্ৰথমতে যাব চেচনত চেচনত গৈ তাতে লিখিব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ লিখি পেলাই তলফালে লৈ যাব অলপ টানিব টানি পেলাই চাব এতিয়া আহি যাব বেচেলাৰ অফ আৰ্টছ বি এ মেথছ বুলি আছে ত' আপোনাৰ যিটো চাবজেক্ট ত' আপুনি সেই চাবজেক্টটো চিলেক্ট কৰি ল'ব ধৰক এইটো প্ৰথম পেজটোত চব বেচেলাৰৰ আছে আপুনি যদি সেইবিলাক চাবজেক্টৰ হয় ত' সেইটো কিন্তু মাষ্টাৰ ডিগ্ৰী আৰু বেলেগ পেজত যাব লাগিব তো আপুনি পাঁচ নম্বৰ পে'জত যাব এইটোতো মাষ্টাৰ ডিগ্ৰী অহা নাই ছয় নম্বৰ পেজত যাব ছয় নম্বৰ পে'জটোত যদি আপুনি চায় তেতিয়া চাব যে কি কি আহি আছে ডিপ্ল'মাৰ আহিছে তাৰপিছত মাষ্টাৰ ডিগ্ৰী বিজনেছ এডমিনিষ্ট্ৰেশ্যন আছে তাৰপিছত একেবাৰে তলত চাওক মাষ্টাৰ অফ আৰ্টছ ইন আছামিজ আছে তাৰমানে মাষ্টাৰ ডিগ্ৰীৰ যিবিলাক এছাইনমেণ্ট সেইকেইটা ছয় নম্বৰ পে'জৰ পৰা ষ্টাৰ্ট হৈছে সাত নম্বৰ পেজতো চাব পাৰে পলিটিক্যাল সাইন্সর আছে সচিয়লজির আছে তারপর জার্নেলিজম আছে আট নম্বর পেজতো চাব এই কমার্সর আছে তো এনেকে সাইডত যদি যায় হলে কোনটা সেমিষ্টার এটু লিখা থাকিব আপনি যদি ফোর্থ সেমিষ্টার তো এই ক্লিক হেয়ারত মারি দিব তো এই এছাইনমেণ্টটো ডাউনলোড হৈ যাব এনেকৈ আপুনি কি কৰিব পাৰিব ডাউনলোড কৰিব পাৰিব তো প্ৰথমতে কি কৰিব ছেচনটো আপুনি লিখি ল'ব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তেতিয়া যিবিলাক আহি থাকিব ধৰক যিটো পেজ আহিব সেইটোত যদি আপোনাৰ হেৰি নহয় ত' আপুনি বেলেগ পেজ মানে নেক্সট নেক্সট মাৰি যাব তেতিয়া আপুনি যোনটো বিচাৰি আছে সেইটো পাই যাব তো এনেকৈ ডাউনলোড কৰিব লাগিব আপোনাৰ এছাইনমেণ্টটো ত' ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব থেংক ইউ